Dispur ভূমি কেলেঙ্কারি তদন্ত চলি থকার মাঝতে আন এক বিস্ফোরক তথ্য পোহৰলৈ আহিছে এবার এগৰাকী বিধবা মহিলাক টার্গেট কৰা হল বিধবা মহিলাৰ ভূমি আত্মহাত কৰি দালাল চক্ৰয় আকৌ এবাৰ দপদপনি দেখুৱালে এই ঘটনাটো গুৱাহাটীত সংঘটিত হৈছে বখিষ্ঠ অঞ্চলত বেলতলা মৌজাত দিশপুর রাজস্ব চক্র কার্যালয়ের প্রায় এই ঘটনাটো সূত্রপাত হয়েছিল এগৰাকী বিধবা মহিলাৰ পৰা দালালে ভূমি আত্মহাত কৰাৰ অভিযোগ উত্থাপন হৈছে ভুক্তভোগী মহিলাগৰাকীয়ে ইতিমধ্যে বখিষ্ঠ আৰক্ষীত গোচৰ ৰুজু কৰিছে 1996 চনতে দল বাহাদুৰ ছেত্ৰীৰ পৰা ময়না বৰুৱা নামৰ সেই মহিলাগৰাকীয়ে ক্ৰয় কৰিছিল ভূমিখিনি বেলতলা দুই নম্বৰ মৈদামত মুঠ 13.5 লেচা ভূমি ক্ৰয় কৰিছিল ভুক্তভোগী মহিলাগৰাকীয়ে মাটিৰ সকলো নথিপত্ৰ থকাৰ পিছতো বিধবা মহিলাগৰাকীৰ মূল স্থানত নাই এতিয়া ভূমি ম্যাদী পট্টাৰ খাজনা দি অহা ভূমিখিনি 2019 চনত নাম নোহোৱা কৰে দালাল চক্ৰয় অসহায় মহিলাগৰাকীয়ে নিজৰ ভূমি উভতাই দিবলৈ চৰকাৰ প্ৰশাসনলৈ আহ্বান জনায় ভুক্তভোগী মহিলাগৰাকী মেঘালয় সচিবালয়ৰ কৰ্মৰত আৰু তেওঁৰ সৰলতাৰ সুযোগ লৈ একেই পদ্ধতিৰে ৰাজচক্ৰ কাৰ্যালয়ৰ একাংশ কৰ্মচাৰীয়ে এই বিয়াগম কেলেংকাৰী সংঘটিত কৰিলে আনকি বৰ্তমানৰ যিখন মেপ সেই মেপখনৰ আৰু পূৰ্বৰ মেপখনৰ মাজত আকাশ পাতাল পাৰ্থক্য দেখা দিছে বাবধন দাস বা তথা যি আচলতে গেং মাষ্টাৰৰ ৰখত পৰি এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে বহুতো গৰাকী এই মুহূৰ্তত ভূমিহীন হৈছে আৰু তাৰ ভিতৰত এই গৰাকী মৈনা বড়ো যি গৰাকী মেঘালয় তেখেতে কৰ্মৰত আৰু সেই গৰাকী অৱসৰপ্ৰাপ্ত কৰ্মচাৰীয়ে যেতিয়া এতিয়া নিজৰ ভূমিখিনিত গৃহ বনাবলৈ আহিছে তেতিয়া হাবাতুৰি খাইছে তেখেতসকলে অসহায় হৈ পৰিছে কোনো উপায় নাই বাইদেউ আপোনাৰ ওচৰলৈ আহিছো যে 1998 চনত আপুনি মাটি ক্ৰয় কৰিছিলে দল বাহাদুৰ ছেত্ৰীলৰ পৰা কিনিছিলো তাৰপিছত আকৌ 21 তাৰিখে নহ'ল 22 মোৰ পেঞ্চিন হ'ল মই অপাৰেচন হোৱা হ'ল মোৰ কোনো নাই মই মোৰ এটা ছোৱালী মোৰ অলপমান জাগা মই ইমান কৰিব নোৱাৰো দৌৰাই মই এটা আগৰ মান মই ইমান পঢ়াও নাছিলো কৰি এতিয়া মোক খালি দৌৰাই থাকে কেতিয়াবা শ্বিলঙৰ পৰা আহোঁ ৰাতিপুৱা আহোঁ গধূলা যাওঁ মই ইমান জাৰ্ণি কৰিব নোৱাৰো আপুনি যিখিনি স্থানত মাটি ক্ৰয় কৰিছিলে সেই স্থানত আপুনি লাষ্ট বাৰ কেতিয়া গৈছিলে আৰু সেই মাটিখিনি এতিয়া কি অৱস্থাত আছে এতিয়া মই আগত যেতিয়া আহিছিলো তেতিয়া তাত ঘৰ চৰ বনোৱা নাছিলে এতিয়া যেতিয়া 21-22 মই আহোঁতে দেখিছোঁ টিনৰ ঘৰ বনাইছে পাছত গৈ মানুহজনকো ক'লোঁ আপোনাৰ যদি কাগজ পত্ৰ আছে আহক আপুনি বোলক যাওঁ অফিচত মোৰ মই সেই মালিকৰ পৰা কিনিছোঁ তেখেত নাহিলে এসপ্তাহ সময় দিলে মোক দাস উপাধিৰ এটা দালাল আৰু সেই দালালটোৱে এইগৰাকী ভুক্তভোগী মহিলাৰ আত্মসাত কৰিছে সেই 13.5 লেচা ভূমি আৰু যি ভূমিৰ কথা ইতিমধ্যে আমি ষ্টেট মেপত যিধৰণে ইতিমধ্যে কেলেংকাৰীৰ দস্তাবেজ খুলিছে আৰু তাত ইতিমধ্যে হতবাক হৈ পৰিছে তদন্তকাৰী আৰক্ষীয় উল্লেখযোগ্য যে দিশপুৰ ভূমি কেলেংকাৰীত এতিয়ালৈ গ্ৰেপ্তাৰ হোৱাসকল হৈছে নিৰঞ্জন ডেকা তেওঁ উপপঞ্জীয়ক দীপাংকৰ কলিতা ডিটিপি অপাৰেটৰ হিমাংশু দাস মাটিৰ দালাল পংকজ দাস গৃহৰক্ষী জোৱান ভৰত ডেকা চকীদাৰ দেৱাশীষ বৰুৱা কৰ্মচাৰী সদয় ডেকা তৃতীয় বৰ্গৰ কৰ্মচাৰী মইনুল হক অধিবক্তা বলেন দাস কাননগো ধ্ৰুৱ বৰ্মন ডি টি পি অপাৰেটৰ জুৰি শৰ্মা কনিষ্ঠ সহায়ক বিমল ৰংজাম ভূমাফিয়া শ্বাহ আলম ভূমাফিয়া খৰ্গেশ্বৰ দাস লাটমণ্ডল গৌৰৱ বৰুৱা মাটিৰ দালাল প্ৰদীপ ভূঞাও মাটিৰ দালাল সঞ্জয় বড়ো মাটিৰ দালাল ইফালে শফিউৰ ৰহমান এগৰাকী অধিবক্তা নিতুল দাস এজন কনিষ্ঠ সহায়ক নয়ন কলিতা এজন পিয়ন নিৰঞ্জন কলিতাও এজন পিয়ন অধিবক্তা আন এজন আছে বাহাৰুল ইছলাম খান লগতে লাটমণ্ডল ৰত্নেশ্বৰ দাস ৰিংকু চৌধুৰী মাটিৰ দালাল আন দুজন মাটিৰ দালাল হৈছে জয়ন্ত বৰ্মন আৰু পূৰ্বেশ্বৰ বড়ো মানে মাটিৰ দালালৰ পৰা পিয়নলৈকে বা চকীদাৰলৈকে এই বৃহৎ নেক্সাছটো য'ত উপপঞ্জীয়কো আছে অধিবক্তাও আছে কোন নাই এই বিয়াগম দুৰ্নীতি সংঘটিত কৰা এই দুষ্ট চক্ৰটো যিবোৰৰ মূৰত পইচাৰ খকে ধৰিছিল তাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত কৰিলে এইবোৰৰ লগত আৰু কিমান হয়তো জড়িত হৈ আছে এতিয়ালৈকে 27 জনক গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু গ্ৰেপ্তাৰৰ সংখ্যা আৰু বৃদ্ধি পাব পাৰে বহুতে ইতিমধ্যে আত্মগোপন কৰিছে উল্লেখযোগ্য যে ভূমাফিয়াৰ চক্ৰটোৱে অনলাইনযোগে ভূমি নামজাৰীৰ নামত কৰিছিল কেলেংকাৰী দিশপুৰ চক্ৰ বিষয়াৰ আই পি ঠিকনা চুৰ কৰি সলনি কৰিছিল মাটিৰ গৰাকীৰ নাম ভলিউম বুকত ভুৱা ৰেকৰ্ড সন্নিৱিষ্ট কৰি বিক্ৰী কৰিছিল ভূমি উপপঞ্জীয়কৰ কাৰ্যালয়ত ভুৱা তথ্যৰে নামজাৰীও কৰিছিল ভূমি আনহাতে কোনো ধৰণৰ ফিল্ড ভেৰিফিকেশ্যন নকৰাকৈয়ে নামজাৰী কৰিছিল মাটি
ভূমাফিয়াই প্ৰস্তুত কৰিছিল ভুৱা মাটিৰ নথি। উপ পঞ্জীয়কৰ কাৰ্যালয়ৰ পৰা জব্দ হৈছে 3খনকৈ ভলিউম বুক, আৰু ভলিউম বুকত ইটো পৃষ্ঠাৰ সৈতে আনটো পৃষ্ঠাত থকা হাতৰ আখৰৰ কোনো মিল দেখা পোৱা যোৱা নাই।